नमस्कार बंधुस्क हेपा यूट्यूब चेनेल स्वागत जानालो एक व्यतिक्रमी भिडिओ मैं अपना मजल आज आसलते मैं जो कम करूँ सी कम थका ठाईन मानने जी रिजर्ट हम गई है रिजर्ट मालिकजने नाव कि नाव আমার মূল লগ কাবি উঠি আছে ইয়াতে আর নাওখন আমি নগাঁও জেলার কচুয়া ইমারি ঘাটৰ পৰা লৈ যাম বৈঠালাংসুলৈকে বুলি বৈঠালাংসুৰ পৰা আগলৈ ট্রেঙলৈকে বুলি লৈ যাম আৰু এই নাওখন ইয়াৰ পৰা মানে বাইনিয়া কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ যত্ন কৰি থাকিম কেনেকুৱা আনো অভিজ্ঞতা নাওত উঠি যোৱা কেনেকুৱা নদীৰ মাজতনো কেনেকুৱা লাগে আমাৰ কাবি আছে আজি গোটেই ভিডিওটো আমাৰ কাবিয়ে কৰিব কাবি কওক তোৰ অনুভৱ কওক কেনেকুৱা লাগিছে আজি ভাল লাগিছে আজি ভাল লাগিছে না এটা আমি নাওখন লৈ যাওঁ গতিকে ধুনীয়াকৈ গ'লে হ'ল আৰু বন্ধুসকল মই জনাও যে মই বিশেষ এটা কামৰ কাৰণে মই আজি নাওখন উঠি যাব নোৱাৰিম কিন্তু নাওখনৰ শুভাৰম্ভ মুহূৰ্তত মই আজি ইয়াত আছোঁ নাওখন বাই নিব আৰু এজন আছে আমাৰ দাদা সেইদিনা বেংক পূজাত দেখিছে দাদাই পূজাৰী হৈ আছিলে আৰু এইফালে আমাৰ কাৰ্বি ডাঙৰ দাদাক আছে সেইটো যাব গতিকে বন্ধুসকল স্কিপ নকৰাকৈ চাই থাকক এইচএন হেপা এয়া চাওক বন্ধুসকল আমার নাওখন ইতিমধ্যে শিঙিমারি ঘাটৰ পৰা বৈঠালাংসুলৈ বুলি রওনা হৈছে আমি পালোঁ ৰাতিপুৱা ভাগৰ পৰা 9টা বজাৰ পৰা আমি আহি আছোঁ এতিয়া আহি পাইছোঁ আমি লাজাৰ ঘাটতে সেইফালে এতিয়া টিপিটিকত বৰষুণ পৰি আছে তাৰে মই অকণমান পাৰ কৰি তোমাৰ কথা এয়াহে লংজাম ঘাটত নাও পালে দলংখন পালো দলংখন পাৰ হৈ আছে এতিয়া আমি দলং তলেদি নামি হেৰি গৈ আছোঁ
वाला कुसारी बा पथिलू रे लके चुमरे लके चुमी गली जे ते चोबुलमा बहमंकर मे उरी को कदा रोड एल हजार है बिलमा कदा ओ केम लोंग है ओ एन दंग रोंग ने थितांग ए ले यांग थु गोंग थु बिलो लिमिट पे दुंग दे यांग थु दोंग लके चुमी काम दि हो हो आज द्वितीय दिन माने जुआ काली आमार नावखन जिखन हिंगिमाई घाटर पा नावखन नदिए नदिए लय आहा गयसिले हे नदिए नदिए आनी आपनार राती जेतिया बोरखन जुआ काली तो जाने बहुत डांगर बोरखन होसे एखिनते म रुप अकमान एखन आमट्रेंग बाजार दे बर्तमान लकडाउनर बारे आमट्रेंग बाजारखन बन्द होय गय परिसे माने बाजार नबहा होल जे एकाने घरपुर उपर देखु नाय आरो जंगल होय आसे आमट्रेंगर ए ए घाटटुए माने रिजर्ट खन ले जुआ घाट हबो बर्तमान एखिनि अपरिष्कार देखि जाय ए आमी पिसले माने आनुष्ठानिक भाबे मुकली करा हबो रिजर्ट खन ले जाबोल होले ए फाले आइबोले बर्तमान एतु म ए भिडियो टु ए कारणे कइसे जे बर्तमान आमी देखि थका ए जाहुकनि जन लगा थाय खन पिसले ভাল होय परिबो होवा खुदुरत मार नाव खन जि खन जुआ काली हिंगिमाई पा नाव अना गयसिले हे नाव खन सक তেওঁলোকে যোৱাকালি ৰাতি বৈঠালাংচু পোৱালেহি আৰু আজি বৈঠালাংচু পাহি এইখন সিটো পাৰতে লগাই থৈছে ইয়াৰ পোৱাইছেহি আৰু নাওখনত উঠি যাম বুলি ভাবিলেও পানী কাৰেণ্ট যথেষ্ট বেছি গতিকে তেওঁলোকে এইটো পাৰলৈ আনিব নোৱাৰে চাওক যোৱাকালি হোৱা দিনটো বৰষুণৰ বাবে বৰপানী নদীখন উফন্দি আছে মনৰ আশা মনতে মৰহি যোৱা নিচিনা হ'ল আৰু মানে ভাবিছিলোঁ আমটেং ঘাটৰ পৰা মই নিজে নাৱত উঠি সচলৈকে যামগৈ বুলি ভাবিছিলোঁ কিন্তু পানী বহুত বেছি হোৱাৰ বাবে ইয়াৰ পৰা নাৱত উঠি যাব নোৱাৰিলোঁ সেই উভতি আহিছোঁ আগলৈ আৰু এটা ঘাট আছে সেই আগলৈ আগৰ ঘাটটোলৈ যাওঁ তাত যদি পাৰোঁ উঠিম নহ'লে বাৰু এইটো পিছত দেখা যাব বেলেগ অন্য এদিন উঠিম আৰু আৰু বন্ধুসকল চাওক দুটা দিনৰ অন্তত আমার নাওখন আহি ইতিমধ্যে পাইছেহি এতিয়াও আসল ঘাটটো পোৱাগৈ নাই কিন্তু আমার যিজন মেইন নাওরিয়া তেওঁ ঘাটত আহি লাগিছেহি স্বাগতম দাদা ইয়া দুর্দান্ত সাহসী এ তিনিজন নাওরিয়ায় আমার নাওখন যোৱাকালিৰ পৰা বাই আহি আছে নন স্টপ তেওঁলোক আহি আমার এই ঘাটত রব জিরাব কিছু সময় ইয়াতে খোৱা বোৱা দিহা করা গৈছে ভালে লাগিছে এখন চাওক এই নাওখন যিখন আহি ইতিমধ্যে পাইছেহি ভাগৰ যুগৰ আহিছে তথাপি দাদা ভাগৰ থাকা আপোনাৰ ৰিয়েকশ্যনটো চাব খুজিছোঁ কেনেকুৱা অনুভৱ কেনেকুৱা লাগিল ভাল লাগিছে ভাল লাগিছে ন অকণ জিৰাব পাই বহুত কষ্ট কৰি পালেহি বাকী আমাৰ ডেকা এজন আছে তেওঁ মনৰ কথা আমি গম কেনেকুৱা লাগিল আহিলোঁ হেঙিমাৰীৰ পৰা নদী ঘূৰি ঘূৰি নদী চাবলৈ গ'লোঁ ফুৰিবলৈ আহিছোঁ ভালেই লাগিছে ভালে লাগিছে ইয়াৰ আগতে এনেকৈ তোমাৰ যাত্ৰা দীঘলীয়া যাত্ৰা কৰিছানে নাৱত যাত্ৰাটো মাজে মাজে ইয়াৰ আগতে আচ্ছা আৰু চাওক তেওঁলোক আহি পালেহি আৰু বৰ্তমান মই নাৱৰ ওপৰত উঠি আছোঁ আৰু মোৰ সৈতে অকণমান মনোৰঞ্জন কৰিবলৈ আমাৰ কমলনাথো আহিছে আজি
আমি ইয়াৰপৰা নাওখন যিহেতুকে ইয়াৰপৰা বেছি দূৰ নাই আৰু খুব বেছি আধা কিলোমিটাৰমান আছে গতিকে ইয়াৰপৰা আমিও যাম সেই ঘাটটোলৈ তাৰ ঘাটত গৈ আকৌ নাওখন ৰখাই আমি গুচি আহিম নেমুপা কাটি অকলে অকলে খাই এটাই কৈ দিলে কমাই কওঁনে নাৱত দেখি জানে এইটো নেমু খাবলৈ কাৰণে নেমু আনিছিলোঁ ই অকলে খাই দিলে এতিয়া পুনৰবাৰ আকৌ নাওখনৰ এয়া যাত্ৰা আৰম্ভ কৰিছে এইবাৰ আমি একেবাৰে হেৰি পানী একে গা নন পেচেঞ্জাৰ গাটো পানী পেলাই দিলে কেনেকুৱা হ'ব বৈঠা মাৰ বৈঠা মাৰ ৰে ঐ গা এটা লগাই পেলাই উঠা না ভিডিঅ' এটা কৰ এয়া আমি লাংপি নদীয়েদি গৈ আছোঁ এয়া চাওক কাষতে এয়া পাহাৰ সেউজীয়া পাহাৰ কি সুন্দৰ পাহাৰ চাওক যিবোৰ পাহাৰ আমি আঁতৰৰ পৰা দেখি থাকোঁ এয়া চাওক সৌৱা সুদূৰত কি সুন্দৰ পাহাৰটো চাওক কিমান দূৰ গৈছিলে আমতলা ঘাটত আৰু এইবাৰ কিমান দূৰ যাবি জীৱনৰ দ্বিতীয়বাৰ কিন্তু অলপ দীঘলকৈ উঠিব পাৰিছিলোঁ প্ৰায় আঢ়ৈ কিলোমিটাৰ উঠিব লাগিব দ্বিতীয়বাৰ কিন্তু সেইবাৰ উঠোঁতে ভয় লাগিছিলে কিন্তু এবাৰ ভয় লগা নাই কাৰণ কিয় নেমু খাই দিলোঁ যে খুব একদম জ্বলা লাগি গ'ল মইনো কি কওঁ মোৰ মনৰ কথা আচলতে ইমান দীঘল এটা নাৱত যাত্ৰা মই কৰি পোৱা নাই মানে বহু আগতে উত্তৰ গুৱাহাটীলৈ গৈছিলোঁ উত্তৰ গুৱাহাটীলৈ যাওঁতে ব্ৰহ্মপুত্ৰ বুকুৱেদি নাৱত ভূতভূতি নাৱত পাৰ হৈ গৈছিলোঁ তাৰপিছত এনেকৈ ব্ৰহ্ম মানে আমাৰ সদায়তো ন আমাৰ বৰপানীখন আমি পাৰ হৈয়ে যাওঁ কিন্তু এই ডাঙৰ নাওখনত আমাৰ ঘাটটোলৈ বুলি এই ডাঙৰ নাওখনত উঠি পেলাই ইয়াত যোৱা মোৰ প্ৰথম অভিজ্ঞতা বুলি ক'ব লাগিব এয়া চাওক মই নাৱত বহি আছোঁ কমল বহি আছে আৰু পাছত সেয়া ধনিয়ামে নাও বাই আছে আৰু সন্মুখ ভাগত এয়া আমাৰ ককাই আমাৰ নাৱৰীয়া ককাই তেওঁ আছে আৰু মেইন আছে এজন আৰু এই কাৰ্বি দাদাক তেওঁলোক আছে এয়া চাওক আমি এতিয়া আমাৰ ঘাট পাবলৈ সময় লাগিব কিছু বতৰ ডাৱৰীয়া হৈ আহিছে পাইছা নাই পাহাৰটো চাওক পাহাৰটো আৰু বন্ধুসকল যিসকলে মোৰ এই মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কমেণ্ট কৰিবলৈ একদম নাপাহৰিব কাৰণ আপোনালোকক দেখুৱাবলৈ বুলিয়ে বনাইছোঁ এই ভিডিঅ'টো এটা দীঘল নাৱৰ ভ্ৰমণ এয়া চাওক মানে ইকৰা সাগৰী বিৰিণা কি ক'ত বুলি কয় এইবিলাক নাম নাজানো আৰু লুইতৰ বুকুতে লহৰি কপিলে লিহিৰি কপিলে পাৰ সি পাৰত কোনোবাই কুহুৰি মাৰিলে মাছ না বামী মাছ না কি মাছ হলে উপঙি গৈ থাকে মানে আচ্ছা আচ্ছা দীঘল গৈ আছে আকৌ মাথা দেখাই নাই আৰু বন্ধুসকল সাংঘাতিক এটা অনুভৱ একদম সাংঘাতিক এটা কি বুলি ক'ম মোৰ ভাষা নাইকিয়া হৈ গৈছে ভালো লাগিছে ভয়ো লাগিছে আৰু ইমান দূৰ মোৰ আজি জীৱনৰ প্ৰথমবাৰৰ কাৰণে ইমান দূৰ এনেকৈ নাৱত মানে উঠি আহিলোঁ আৰু যিখন নাৱে আমাৰ ৰিজৰ্টলৈ মানে ৰিজৰ্টলৈ অহা মানুহসকলক আমটেং ঘাটৰ পৰা পাৱাৰ হাউচলৈ বুলি অনা যাব অঁ সেইটো বাৰু কৰিব চাওক আমি ইতিমধ্যে আমাৰ ৰিজৰ্টখন দেখিছোঁ
দেখিছে মোৰ কেমেৰাই চাগে অকণমান যদি জুম কৰি দিওঁ চাওক সৌ সুদূৰত আমাৰ ৰিজৰ্টখন ঠাণ্ডা আছে ন পানীটো কথা পানীখিনি ঠাণ্ডা আছে বন্ধুসকল প্ৰায় 35 মিনিট সময় নাৱত ভ্ৰমণ কৰিলোঁ খুব সুখ পালোঁ আৰু নাওখন আহি ইতিমধ্যে শিঙিমাৰি পৰা আহি আমাৰ পাৱাৰ হাউচৰ গ্ৰীণেছ ৰিজৰ্টৰ ঘাট পালেহি আৰু নাওখন এই ঘাটত ৰাখিম ইয়াৰ পিছতে আৰু বহুত কাম আছে আৰু নাওখনৰ ওপৰত কৰিবলগীয়া এই নাওখনৰ যে নাওখনৰ ওপৰত আমি ঘৰ বনাম এনেকুৱা মই ভয় খাই গ'লোঁ এতিয়া বন্ধুসকল আজি আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰিম যিহেতু বৰষুণ আহিছে নাওখন বান্ধিব লাগিব ইয়াৰ পিছতে নাৱৰীয়াসকলক খোৱা বোৱা বাকী দিহা কৰিব লাগিব এতিয়া পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই